মই যদি ইয়াত থকাৰ বাবে কাৰোবাৰ অসুবিধা হৈছে তেতিয়াহ'লে মই আজিয়ে গুচি যাম। তুমি কিয় ওলাই যাবা? তুমি থকাৰ বাবে যদি কাৰোবাৰ অসুবিধা হৈছে এইখন ঘৰৰ পৰা ওলাই গ'লে হ'ল। যিমান চেষ্টা কৰিলেও অভয়ৰ লগত ক্লজ হ'ব নোৱাৰিম, কাৰণ এবাৰ ফ্ৰেণ্ডশ্বিপ হ'লে অভয়ে মোৰ পাৰ্চনেল লাইফৰ কথা জানিব বিচাৰিব আৰু তেতিয়া বহুত সমস্যা আহিব। অলকানন্দা আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7 বজাত।